everyone, মই Rousanara, welcome back to my YouTube channel. যেহেতু Diwali পাইছেহি, so মই ভাবিলো আপোনালোকৰ হৈতে এটা Diwali makeup look share কৰো বুলি এটা simple makeup look মই create কৰিছো. কিদৰেনো এই makeup look টো create কৰিছো চাও আহক দেৰি নকৰি. মেকআপ টু স্টার্ট করার আগতে আপনাদের সকলে তো জানেই যে মেকআপ করার আগত মুখখন ভালদৰে ধুই ল'ব লাগে ক্লিনজাৰ হওক বা খুদা পানী এৰি হ'লেও ধুই ল'ব লাগে আৰু মই উপায় এটা বান্ধি লৈছোঁ যাতে চুলিখিনিয়ে ডিষ্টাৰ্ব নিদিয়ে মেকআপটো কৰি থাকোঁতে চ' প্ৰথমতে মই মুখখন ভালদৰে মই ক্লিনজাৰ দি চাফা কৰি ল'লোঁ আইৰৰ ক্লিনজাৰ এটা আছে মোৰ সেইটো নেদেখালোঁ আৰু যদি ক্লিনজাৰ নাই তেন্তে আপোনালোকে খুদা পানী দিও ভালদৰে মুখখন ধুব পাৰে ফেচ ৱাছ দি তাৰপিছত মই এতিয়া ইউজ কৰিম ফাৰ্ষ্টতে এল'ভেৰা জেলটো ইউজ কৰিলে মইশ্চাৰাইজাৰ ইউজ নকৰিলেও হয় চ' মই মইশ্চাৰাইজাৰ ইউজ নকৰোঁ এতিয়া মই ফাৰ্ষ্ট এল'ভেৰা জেল এপ্লাই কৰিছোঁ মুখত দেন মই এপ্লাই কৰিম প্ৰাইমাৰ তাৰ পাছতে মই এতিয়া এপ্লাই কৰিম ফাউণ্ডেশ্যন আৰু ফাউণ্ডেশ্যনটো আমি হাতেৰে এপ্লাই নকৰোঁ So মোৰ ফাউণ্ডেশ্যন সানি কমপ্লিট হৈ গ'ল so next মই ইউজ কৰিম কম্পেক্ট তাৰপিছত মই ইউজ কৰিম হাইলাইটাৰ যেহেতু মোৰ ফেচখন অলৰেডি সৰুৱে হয় চ' মই কোনো কণ্ট্ৰ'ল ইউজ নকৰোঁ যদি আপোনালোকৰ ফেচখন ডাঙৰ হয় তেন্তে আপোনালোকে কণ্ট্ৰ'ল কৰিব পাৰে কিন্তু মই নকৰোঁ আৰু যিহেতু এইটো এটা মই চিম্পল মেকআপ লুক এটা দেখাইছোঁ আপোনালোকক আৰু মই কোনো ধৰণৰ প্ৰফেশ্যনেল নহয় চ' কিবা কিবি ভুল হ'ব পাৰে আপোনালোকে নিজে শুধৰাই ল'ব চ' মই নেক্সট অকণমান হাইলাইটাৰ নোজত এপ্লাই কৰিম যাতে অলপমান জিলিকি থাকে আৰু সেইটো মই ফিংগাৰ দি ইউজ কৰিছোঁ এনেদৰে নেক্সট মই আঁকিম আইব্ৰ'টো যিহেতু মোৰ আইব্ৰ'টো ডাঠে হয় চ' মই ইমান ডাঠকৈ নাই লগোৱা নেক্সট মই লগাম লিপষ্টিক আৰু যিহেতু মই ৰেড কালাৰ শাৰী পিন্ধিছোঁ চ' ৰেড কালাৰ লিপষ্টিকে ইউজ কৰিম প্ৰথম মই লিপ বাম ইউজ কৰি ল'ম তাৰপিছত মই লিপষ্টিক এতিয়া মই লিপ বাম অলপ ইউজ কৰি লৈছোঁ লিপষ্টিক লগোৱাৰ আগত চ' নেক্সট মই ইউজ কৰিম লিপষ্টিক লিপষ্টিক লগাই হৈ গ'ল নেক্সট মই লগাম আই শ্বেডো যিহেতু মই ৰেড কালাৰ শাৰী পিন্ধিছোঁ তো ৰেড কালাৰ লগাম চকুত এইটো ৰেড কালাৰটো ল'ম মই এতিয়া বৰ বেছি ডাঠকৈও নলগাওঁ পাতলাকৈ লগাম যাতে লুকটো অলপ চিম্পল টাইপ হয়
সাইডত অলপমান গোল্ডেনটো ইউজ কৰিম চকুৰ সাইডত So more eye makeup complete. Next মই লগাম এতিয়া eyeliner. Eyeliner লগোৱাও complete হৈ গ'ল মোৰ. So next মই লগাম mascara. যেহেতু মই আইলেশেছ নলগাওঁ সো মাস্কাৰা ইউজ কৰিম এতিয়া মাস্কাৰা লগোৱা কমপ্লিট হৈ গ'ল সো নেক্সট লাষ্টলি এতিয়া মই ইউজ কৰিম মেকআপ ফিক্সাৰ যেহেতু এইটো এটা সিম্পল মেকআপ লুকে আছিলে দিৱালীৰ বাবে সো সিম্পল ভাবেই মই কৰি দেখাইছো আপোনালোকক সো মেকআপ ফিক্সাৰ মাৰি হৈ গ'ল সো মোৰ যেহেতু হাইলাইট কৰাটো অকণমান কম হ'ল লিখিয়া লাগিছে সো আৰু অলপ মই হাইলাইটাৰ ওপৰতে ডিপ লগাই দিছোঁ যেহেতু উইদাউট জুৱেলাৰী মেকআপটো আধৰুৱা লাগে সো ভাবিছোঁ মই এটা সেট যোনটো মই মিছোৰ পৰা লৈছোঁ বহুত কম প্ৰাইজত লৈছোঁ তো মই মিছোৰ হল বনাই থাকোঁ আপোনালোকক কৈছোঁৱেই মিছো এটা নাম্বাৰ 1 ৰিচেলিং এপ হয় য'ত আপোনালোকে এফৰ্ডেবল প্ৰাইজত বস্তুবোৰ পাব তো এইটো এটা মই মিছোৰ পৰা লোৱা জুৱেলাৰী সেটটো পিন্ধি মোৰ হ'ল ইয়াৰ লগত যেহেতু মাংটিকাও আহিছে মই মাংটিকাডাল নলগাওঁ সো এইটোৱে হৈ গ'ল মোৰ ফাইনেল লুকটো কেনেকুৱা লাগিছে কমেণ্ট ছেকশ্যনত জনাবলৈ একেবাৰেই নাপাহৰিব যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগ পাই আছোঁ নেক্সট ভিডিঅ'ত তেতিয়ালৈ বাই বাই